হ্যালো, এই ব্রো, কি খবর? ভাল ভাল ভাল, তোমার? আছো আছো। আচ্ছা, হ্যাপি ভ্যালেন্টাইন ডে। আরে, লড়াই লড়াক এইবিলাক দিয়ে নেকি? তোমালোকতো চাগে আজি আৰু ক'ত অয়ো নে এইবিলাক পাৰ্কে চাগে ক'ত ফুৰিবলৈ যাবলৈ ওলাইছে। নাই নাই, আমাৰ নাই, আমাৰ গাৰ্লফ্ৰেণ্ড চাৰ্লফ্ৰেণ্ড নাই। আমি এই মই ঘৰ মাৰ লগত মা এফালে ফুৰিবলৈ যায়, তাকে মাক অকণমান আগবঢ়াই দিম বুলি ভাবিছোঁ। নাই, পাপা থাকিবই ঘৰত। নাই, আমাৰ ভেলেণ্টাইন নাই আৰু। পাপাৰ লগত ৰান্ধনি দি থৈ গৈছে মায়ে, গম পাইছে নাই? মায়ে কৈছে যে দেউতাক সময়মতে ভাত পানী বনাই দিব লাগিব, গতিকে ঘৰত থাকিবলৈ কৈছে। দিয়া দিয়া, তোমালোকে এনজয় কৰিবা। দিয়া দিয়া দিয়া, মই ফোন চোন কৰি তোমালোকক ডিষ্টাৰ্ব নিদিওঁ। দিয়া দেই, বাই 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 বাই। হেল্ল' হেপি ভেলেণ্টাইন ডে। কোৱা, কি কৰি আছা? ময়ো তোমাৰ কথা ভাবি ভাবিয়ে আছিলোঁ ৰুমত। তাকে মই কৈ কি কৈছোঁ শুনো না, আজি ঘৰত গৈ থৈ আমাৰ ঘৰলৈ আহোঁ বুলি। মই ভণ্টিক ইয়াত পতাম আৰু, ভণ্টিক ক'ম যে তুমি আমাৰ ঘৰতে আছা বুলি ক'ব লাগিব মোবাইলত ফোন কৰি। চিন্তা নকৰি দিয়া, অকণ অহা, মোৰ ঘৰত কৈছে যে অকণমান দেৰি হ'ব বুলি। এটা কাম কৰিবা, তুমি অহাৰ আগত ঠিক আছে, এই এই পাৰ্কখনৰ ওচৰতে থাকিবা, মই পাৰ্কখনৰ ওচৰতে গৈ পাম, তাৰপৰা পিক কৰি পেলাই আমি যাম আৰু। ক'ত যাম তাৰ পৰাই ডিচাইড কৰিম নেকি? নহয় এই সেইখনত যে অকণমান আগলৈ, এই চাৰিআলিটোৰ পৰা আগলৈ এখন নতুন ৰেষ্টুৰেণ্ট খুলিছে, তো আমি আৰম্ভণিটো তাতে কৰিম। ভালো হ'ব নতুন তাতে। ঠিকে আছে দিয়া, মই ওলাই লওঁ, ওলাই পেলাই মই ফোন কৰিম। হা দিয়া। আজিহে গম পাম তুমি মোৰ বাবে কি হোৱা। বহুত দিনৰ মূৰত আজিৰ দিনটো আহিছে, কাৰণ আজিৰ দিনটো সোধাই নেৰো। আজিৰ দিনটোত গম পোৱা যাব কোন কাৰ কিমান আপোন, কোন কাৰ কিমান আজিৰ। টাইম হৈ গ'ল যাবলৈ নেকি? তো ওলাই যাওঁ আজি আৰু কোনে পাৰে। হেল্ল' অ কোৱা। নাই, এনেই ঘৰতে আছো। কিয়, কালি আমি কথা পাতিছিলোঁ দেখোন? নহয়, হেপী ভেলেণ্টাইনটোতো সদায় আহিয়ে থাকিব ন প্ৰতি বছৰে। অ চৰি চৰি, হেপী ভেলেণ্টাইন ডে। দিয়া, আৰু আমি কৈছিলোঁ দেখোন আজি ভেলেণ্টাইন ডে দিনা লগ নকৰোঁ, আজি সকলো বিজি থাকিব ন, আজি দিনটো সকলো বিজি, আমি অলপ ইউনিক কৰোঁ, আমি কাইলৈ থাকোঁ। আৰু চোৱা, ভেলেণ্টাইন দিনা আজি আজি দেখিছে কি কৰি আছে, বাল্য বিবাহৰ কিবা চলি আছেতো, তো এইবিলাক হোটেলে চোটেলে ৰেট পৰি যাব পাৰে, তো সেইকাৰণে এইবিলাকত বাদ দিয়া, আমি কাইলৈ যাম। আজি চোৱা, আজিৰ দিনটোত এইবিলাক চবতে চব কৰিব, কাইলৈ কোনো চব ঠাণ্ডা হৈ থাকিব, আমি কাইলৈ আৰামত দিন লগ কৰি গুচি আহিম। সেইটোৱেই, চিন্তা কৰি নাথাকিব আজি, তোমাৰ বাহিৰে মোৰ কোনো নাই। দিয়া, আমি কাইলৈ লগ কৰিম হা, মই তোমাক ফোন কৰিম দিয়া পিছত। বাই। অ'বা, মই অহা অকণমান আজি দেৰি হ'ব হা, কলেজৰ পৰা ওলাই পেলাই এফালে মোৰ এক্সট্ৰা ক্লাছ এটা আছে, তো একেবাৰে কৰি থৈ আহিম হা। অঁ, আহিম আহিম, সোনকালে আহিম, দেউতাক চিন্তা কৰি থাকিবলৈ হাক দিবা, অকণমান দেৰি হ'ব পাৰে, মই আহি ওলাম এতিয়া। আৰু ভাতটো আনি থ'ব নালাগে, মই ভাতটো খাই আহিম আহোঁতে, ঠিক আছে? হেল্ল' অঁ ভণ্টি, অঁ শুনচোন, মোৰ ঘৰলৈ অহা অকণমান দেৰি হ'ব। আৰু শুনচোন, এই নেহাৰ বাপেকে বা মাকে কোনোবাই যদি ফোন কৰে, তাই আমাৰ ঘৰতে আছে বুলি ক'বি হা। কি কি হ'ব, আমাৰ ঘৰত আছে বুলি ক'বি না, তোকোতো মই ফচাইছিলোঁ অলপ দিনৰ আগতে। অঁ, হেৰি হ'ব, মই তোলে ধুনীয়া গিফ্ট এটা লৈ যাম,
ছাৰপ্ৰাইজ থাকিব দে গিফ্টটো, আৰে লৈ যাম দে দে প্ৰমিছ প্ৰমিছ তোৰ প্ৰমিছ তোৰ হ'ব দে লৈ যাম। তো তোমালোকে আশা কৰোঁ সকলো প্লেনিং অলৰেডি বনাই ল'লা। তো মোৰো প্লেনিং শ্বেয়াৰ হৈ আছে, আমি বাহিৰত থাকোঁ কি হ'ল এই নক'বা তিনি চাৰিজনী গাৰ্লফ্ৰেণ্ড অঁ ধেমালি কৈছোঁ জোক চেপাৰ্ট। তো তোমালোকে যদি তোমালোকৰ তেনেকুৱা প্ৰিয় শিশুসী আছে তেতিয়াহ'লে চেক কৰি লোৱা আধাৰ কাৰ্ডটো বিচাৰি, ওঠৰ বছৰ হৈছেনে নাই হোৱা। যদিহে ওঠৰ বছৰ নাই হোৱা তেতিয়াহ'লে তোমালোকে আঁততে সেৱা জনাই ঘৰৰ পৰাই ফোনত কথা পাতি তোমালোকৰ ৰিলেশ্যনটো আগবঢ়োৱা। এনেকুৱাকৈ গৈ হৈ আছোঁ, এই ভিতৰত সোমাই থাকিলে মামাই দিব থুকন, আৰু এই থুকন এনেকুৱাকে পাবা, সেইটো তোমালোকে পাহৰিব নোৱাৰিবা। গৈ থাকিব লাগিব জেলত, আৰু জেলৰ পৰা তোৰ ফেমিলিলৈ নহ'ব। গতিকে তোমালোকে তোমালোকৰ যদি সেই 16 বছৰীয়া ছোৱালীজনী বা 18 বছৰীয়া ছোৱালীজনী নিজেও ভাল পাই আছা তেতিয়াহ'লে তোমালোকে চলাব লাগিব ফোনৰ দ্বাৰা। তো ফোন কৰিলত কথা পাতি তোমালোকৰ ফেমিলিলৈ আগবঢ়োৱা। গতিকে বিয়া বৰ কথাটো একদম চিন্তা নকৰিবাই, বহুত দিনলৈ লগ পাম আন এটা ভিডিঅ'ত। তেতিয়ালৈকে ভালে থাকিবা, কৌশলে থাকিবা, বাই বাই। খানাচাবানলৈ মই থকালৈ বিচৰা মৰম পাৰিম।